আপোনালোক সকলোকে পুনৰবাৰ আপোন শ্বৰ্টৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি গাৰ অৱস্থা বহুতেই বেয়া, আপোনালোকে শব্দ মানে মোৰ আৱাজ আৰু লগতে মোৰ চেহেৰাটো চাই হয়তো ধৰিব পাৰিছে। তো বেছি খবৰ আজি আপোনালোকৰ কাৰণে অনা নাই, তো লাইক এটা কৰিবলৈ নাপাহৰিব ইমান গা বেয়াৰ মাজতো আপোনালোকে খবৰ দিয়াৰ কাৰণে। তো আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। প্ৰথমটো খবৰ ওলাইছে বি বয়জৰ ওপৰত। আপোনালোকক জনাই আছিলোঁ যে বি বয়জে ৰ নামেৰে এখন ফিল্ম ৰিলিজ কৰিব আপোনালোকৰ কাৰণে, আৰু হয়তো ইউটিউবত আমাৰ অসমৰ ইউটিউবত প্ৰথমবাৰৰ বাবে হৈছে যে এজন ইউটিউবাৰে এখন ফিল্ম প্ৰথমবাৰৰ কাৰণে হয়তো ৰিলিজ কৰিছে। আৰু আজি মানে 27 তাৰিখৰ দিনাখন ৰ ফিল্মখনৰ প্ৰমো ৰিলিজ কৰিছে। তো আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই বি বয়জ ইউটিউব চেনেলটোত চাব পাৰিব। ফিল্মখন কেনেকুৱা ধৰণৰ হ'ব পাৰে মই তাৰ ওপৰত আপোনালোকক অকণমান আভাস দি দিছোঁ। ফিল্মখনৰ যিহেতু প্ৰমোহে এতিয়ালৈকে ৰিলিজ কৰিছে, অৰিজিনেল ফিল্মখন ৰিলিজ কৰা নাই, তো প্ৰমোটো হৈছে এনেকুৱা ধৰণৰ ৰ মানে যিজন এক্টৰ মানে বি বয়জ, সি হৈছে এটা পাহাৰীয়া ল'ৰা যিয়ে নেকি পাহাৰত থাকে, আৰু সেই পাহাৰত বহুতো জীৱ জন্তু থাকে আৰু জীৱ জন্তুবিলাকক কিছুমানে স্মাগলিং কৰে। তো তেওঁলোকৰ ওপৰতে তেনেকুৱা এটা ঘটনা হ'ব, সম্পূৰ্ণ পাহাৰীয়া ঘটনা। তো মই যদি সেই মানে প্ৰমোটো চাই কেনেকুৱা লাগিলে তাৰ ওপৰত জনাওঁ। এজন প্ৰফেচনেল হিচাপে ফিল্মখন বৰ এটা এডিটিঙৰ কথাই কওক বা কালাৰ গ্ৰে কাৰেকশ্যন মিউজিক এইবোৰ মানে প্ৰফেচনেল লেভেলত চাবলৈ গ'লে অকণমান কম হৈছে, কিন্তু এজন ইউটিউবাৰে যে ইমানখিনি কৰিব পাৰিছে তো ইমানখিনিৰ কাৰণে 10ৰ ভিতৰত 10 মাৰ্ক পাইছে। তো আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই বি বয় ইউটিউব চেনেলটো চাই লওক, আৰু মই অকণমান আপোনালোকক প্ৰমোটো দি দিছোঁ, চাই লওক প্ৰমো দেখ। বোলা থানা মাদা চট ইদার দুবারা নাই দেখনে কা, ইয়ে জঙ্গল হ্যায়, ইয়াহ পর শেরো কি মন মর্জি চলতা হ্যায়, তুম জেসে কুত্তো কি নাই, ভোসরি ওয়ালে। ইয়াৰ পাছৰ খবৰটো ওলাইছে বেতাল সতৰ ওপৰত। এই খবৰটো একচুৱেলি যোৱাকালিয়ে দিব লাগিছিলে, কিন্তু কি কাৰণে জানো যোৱাকালি এই খবৰটো দিবৰ কাৰণে থাকি গুচি গ'ল। তো আজি সেইকাৰণে ভাবিলোঁ আপোনালোকক জনাই দিওঁ। যোৱাকালি যিটো ব্লগ আপলোড কৰিছিলে বেতাল সতে মানে আফ্ৰিকান ভালুকত, তাতে সিহঁতে দেখাইছিলে যে সিহঁতক লখিমপুৰত মানে আমাৰ ডিষ্ট্ৰিক্টত পুলিচে ধৰিছিলে হেলমেট নিপিন্ধাৰ কাৰণে। তো সিহঁতে হেলমেট নিপিন্ধাৰ কাৰণে পুলিচে ধৰিলে আৰু সিহঁতে পইচা দি দিলে, সেইটো কোনো কথা নাই, কিন্তু সিহঁতৰ লগত বোলে অকণমান অভদ্ৰামী কৰিলে। আৰু যাৰ বিষয়ে নেকি বেতালে সেই ইউটিউবটোত কৈছে, ইউটিউব চেনেল চৰি ভিডিঅ'টোত কৈছে মানে। তো আপোনালোকে চাই লওক কিনো ক'লে বেতালে আমাৰ লখিমপুৰ ডিষ্ট্ৰিক্টৰ পুলিচৰ বিষয়ে। সকলোবিলাকৰ বিষয়ে কিন্তু কোৱা নাই, সেইজন পুলিচৰ বিষয়ে কৈছে যিজনে নেকি তেখেতৰ লগত অকণমান অভদ্ৰামী কৰিছিলে। আপোনালোকে দেখিলে আমাৰ ফাইন কাটছি, ফাইন মানে মই কি আছিলোঁ, মায়ে এটা ফোন কৰিছিল, ফোনটো পিছফালে বহি আছিলোঁ, মই পিছফালে ফোনত কথা পাতি আহি আছিলোঁ, সেইকাৰণে হেলমেট নিপিন্ধাৰ কাৰণে মোক ধৰিলাক, ধৰি কিনে 500 টকা ফাইন কাটছি। আৰু ঠিকেই আছে, ফাইন কাটছি, ফাইনো দিছোঁ, হেলমেট পিন্ধি আছোঁ ইমান টাইম, কিন্তু পুলিচজনৰ যিটো ব্যৱহাৰ এইটো ব্যৱহাৰ একদম বেয়া আছে। কাৰণ পুলিচ আমাৰ কাৰণে আছে অলপ ভালকৈ ব্যৱহাৰ কৰিব লাগে, কাৰণ তই তই মাতা হে এপাকি যা হে এপাকি যা সেনেকুৱা ব্যৱহাৰ কৰিলে ভাল নালাগে। আমাৰ ল'ৰা দুই পুলিচ অলপ ভাল, এখন অলপ ভাল পোৱা নাই পুলিচ। ইয়াৰ পাছৰ খবৰটো ওলাইছে এজন টপা আংকুলৰ ওপৰত। আজিকালি ছোৱালীবিলাকৰ জানো কি হৈছে, কেৱল টপা আংকুলকহে বিচাৰি পায়, টপা আংকুলকহে বিচাৰি পায়। ইমান হেণ্ডচম ল'ৰাবিলাক থাকিও টপা আংকুলৰ ওচৰতহে যায়, কাৰণ টপা আংকুলৰ আছে। তো এতিয়া ফেচবুকত এটা ভিডিঅ' ভাইৰেল হৈছে, যিটো ভিডিঅ'ত দেখিবলৈ পোৱা গৈছে এজন টপা আংকুলে এগৰাকী সৰু ছোৱালীৰ লগত ডেটিং কৰি আছে। বাপ ৰে বাহ, আৰু কোনোবাই মনে মনে ৰেকৰ্ডিং কৰি থ'লে, কি যে মানে চাওকচোন বাৰু। তো চাই লওক আপোনালোকে ভিডিঅ'টো, তাৰপাছত কি ভাবে আপোনালোকে নিজেই কমেণ্ট কৰি জনাব। ইয়াৰ পাছৰটো খবৰ ওলাইছে আকৌ আছাম জেটৰ ওপৰত। আপোনালোকে আছাম জেটৰ ভিডিঅ' চাই নে নাচাই কমেণ্ট এটা কৰি জনাব। ফেচবুকত তাৰ ফেন ফলোয়িং বহুত বেছি, ইউটিউবত অকণমান কম বাৰু, কিন্তু যিবোৰ ভিডিঅ' বনায় খুব নলেজেবল ভিডিঅ' বনায়, ব্লগ ভিডিঅ' বনায়, বেলেগৰ নিচিনা আলটো ফাল্টু ভিডিঅ' নবনায়, ব্লগ বনায় আৰু নলেজেবল ব্লগ বনায়। তো মানে তাৰ কি হ'ল, সি এটা পানীৰ কেছত বৰ্তমান পৰি আছে, পানীৰ কেছত। পানীৰ কেছ মানে কি, কাহিনীটো অকণমান আপোনালোকক বুজাই দিছোঁ। সি এদিন এটা পানী ল'বলৈ গৈছিলে, পানীৰ কাৰ্টন ল'বলৈ গৈছিলে, যিটো কাৰ্টনত নেকি তাৰ পৰা 200 টকা ল'লে, কিন্তু পানীৰ কাৰ্টনটো একচুৱেলি দাম আছিলে 170 টকা হ'লচেল ৰেট, কিন্তু তাৰ পৰা 200 টকা ল'লে। আৰু য'ত নেকি সি অলপমান কাজিয়া পচাল কৰিলে আৰু তৰ্কাতৰ্কি কৰিলে, তো তাৰ ওপৰতে এটা ভিডিঅ' দিছে সি পুনৰ, কিয়নো বহুলোকে এটা গালি পাৰি আছিলে যে 200 টকাহে লৈছে তোৰ পৰা, একচুৱেল দামটো হয় 240 টকা, কিন্তু সি সেই
সেই বটলটো হোলসেলত লবলৈ গৈছিলে আৰু সি তাকেই বুজাব বিচাৰিছিল যে কেনেকৈ এজন অনা অসমীয়াই আমাৰ অসমীয়াবিলাকক লুটি আছে কিন্তু আমাৰ অসমীয়াবিলাকে আকৌ অনা অসমীয়াবিলাককে ছাপৰ্ট কৰি আছে এজন অসমীয়াৰ পৰিৱৰ্তে তো তাৰ ওপৰতে সি ভিডিঅটো আপলোড কৰিছে মই ক্লিপটো আপোনালোকক দেখাই দিছোঁ আপোনালোকে নিজেই অকণমান চাই লওক আপোনালোক ওলাই আহক এই হোলচেলাৰ দোকানখনৰ প্ৰথম কুৱেশ্যনটোৱে হ'ব যে আপুনি কিমান দিনৰ পৰা এই পানী বিক্ৰী কৰি আছে বিছলেৰী পানী এতিয়াৰ দিনত আপুনি কেইটকাত বিক্ৰী কৰে এক ওৱান এক কেচ আনে কেইটকাত আমাৰ ইয়াতে গাড়ী দি থৈ যায়হি ইয়াতে ৰেটটোতো এইটো আমাৰ ভিতৰুৱা ৰেট কিন্তু আমি 170 ওপৰত আজিলৈ এক টকা লৈ আপুনি লৈ পোৱা নাই কে কে এণ্টাৰপ্ৰাইজ আপুনি শুনি লওক প্ৰথম কথা আৰু যিসকলে ইয়াৰ ডিঙিটোৰ ওপৰত এইখিনি আছে ঢুকি পোৱা নাই আপোনালোকক বুজাই লৈছোঁ মিছ' ফ্লিপকাৰ্ট এমেজনৰ ইয়াৰ পাছৰটো খবৰ ওলাইছে ৰণবীৰ সিঙৰ ওপৰত অহ ৰণবীৰ সিং নহয় লেংটা ৰণবীৰ সিঙৰ ওপৰত ৰণবীৰ সিঙে যেতিয়াৰে পৰা নেকি লেংটা হৈ ফটোশ্বুট কৰিলে তেতিয়াৰে পৰা ৰণবীৰ সিং খুব চৰ্চাত পৰি আছে এতিয়া যদি ৰণবীৰ সিং নহয় বেলেগ কোনোবা হ'লহেঁতেন সেইজন ব্যক্তিটো কি কৰিলেহেঁতেন ঠিকেই নাই কিন্তু ৰণবীৰ সিং যিহেতু চেলিব্ৰিটি তেখেতৰ ওপৰত বাৰু কেছ দিছে যোৱাকালি আপোনালোকক জনাইছিলোঁ কি কি ধাৰা তেওঁৰ ওপৰত লগাইছে তো আজি ৰণবীৰ সিঙৰ ওপৰত দ্বিতীয়টো খবৰ ওলাইছে তো ৰণবীৰ সিঙৰ ওপৰত এনেকুৱাকৈ প্ৰতিবাদ কৰিছে ডাঙৰ ডাঙৰ চহৰবিলাকত কি কৰিছে ৰণবীৰ সিঙৰ ডাষ্টবিন বনাইছে আৰু যিটো ডাষ্টবিনত কিন্তু বেয়া বস্তু নিদিয়ে আকৌ কাপোৰ ডনেট কৰিছে মানুহে কাপোৰ ডনেট কৰিছে যে ল তোৰ কাপোৰ যদি নাই আমি তোক দিছোঁ তই কাপোৰ পিন্ধ চবেই গৈ কাপোৰ ডনেট কৰিছে মানে শেষ আৰু চেলিব্ৰিটিৰ ইমেজ শেষ ইয়াৰ পাছৰটো খবৰ ওলাইছে লুক ইষ্ট মানে ৰাজীৱ দুৱৰীৰ ওপৰত আমাৰ লখিমপুৰৰে মোৰ লগৰ ৰাজীৱ দুৱৰী সি খুব সুন্দৰ কাম কৰি আছে তো নতুনকৈ এখন সি শ্বৰ্ট ফিল্ম ৰিলিজ কৰিছে ফিল্মখনৰ নাম হৈছে এ ডেলিভাৰী বয় তো স্পইল বাৰু আপোনালোকক নিদিওঁ ফিল্মখন কাহিনীটো কেনেকুৱা কি হ'ব তো আপোনালোকে নিশ্চয় চাব বুলি আশা ৰাখিলোঁ যিটো ঘটনা আপুনি যদি এজন ডেলিভাৰী বয় তেনেহ'লে আপুনি নিজৰ লগত ৰিলেট কৰিব পাৰিব কাহিনীটো বা আপুনি যদি এজন ডেলিভাৰীৰ বয়ৰ গ্ৰাহক মানে অনলাইন শ্বপিঙৰ যদি আপুনি গ্ৰাহক ফ্লিপকাৰ্ট এমেজন মিছ' কিবাকিবিত যদি গ্ৰাহক তেনেহ'লে আপুনি সেই ঘটনাটো আপোনাৰ নিজৰ লগত আপুনি ৰিলেট কৰিব পাৰিব ইমানে এটা সুন্দৰ কাহিনী স্ক্ৰিপ্ট ৰাইটিঙৰ কথা কি ক'ম সকলোবিলাকতে A1 তো এতিয়ালৈকে যদি আপোনালোকে চোৱা নাই তেনেহ'লে ডেলিভাৰী বয় লুক ইষ্ট ইউটিউব চেনেলটোত গৈ চাবগৈ পাৰিব বা ফেচবুক পেজ লুক ইষ্ট ৰাজীৱ দুৱৰী তাতো গৈ চাব পাৰিব কোনো ধৰণৰ স্পনচাৰ্ড নহয় আকৌ লগৰ সেইকাৰণে অলপমান কৈ দিছোঁ তো কেতিয়া গৈ চাবগৈ তো বহুলোকে আকৌ কি কৰে মই এনেকৈ যেতিয়া নেকি কওঁ কোৱাৰ পাছত মোক ইনষ্টাগ্ৰামত মেছেজ দিয়ে যে দাদা আপুনি চেনেল প্ৰমোট কৰিবৰ কাৰণে কিমান টকা লয় কওকচোন ময়ো দিম মোৰ চেনেলটো প্ৰমোট কৰাম তো তেনেকুৱা কথা নহয় যোনে ভাল কাম কৰে তাৰ কথা মই কওঁ এই ইউটিউব চেনেলত তো গতিকে আপোনালোকে এতিয়াই গৈ চাওক আৰু অকণমান ক্লিপটো চাই লওক তো তাৰপাছত আপোনালোকে জনাব কেনেকুৱা লাগে আগৈছোঁ একেবাৰে শেষৰটো খবৰ পালে একেবাৰে শেষৰ খবৰটো ওলাইছে মনোজ ভাইৰ ওপৰত মনোজ ভাই ইউটিউব চেনেলত আকৌ মনোজ ভাই চেনেলটোত 500,000 ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হ'বলৈ সক্ষম হৈছে গতিকে আমাৰ তৰফৰ পৰা মনোজ ভাইলৈ বহুত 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 অভিনন্দন থাকিলে তো আপোনালোকে বাৰু মনোজ ভাই চেনেলৰ ভিডিঅ' চাই নে নাচাই কমেণ্ট এটা কৰিব নিশ্চয় চায়েই চাগে আৰু নহয় জানো তো বছ ইমানে আছিলে আজিৰ দিনটোৰ জনাবলগীয়া খবৰ কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব যদি ভাল লাগিলে ভাই লাইক এটা কৰিব চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব ইনষ্টাগ্ৰাম আইডি tkmind.real তাতো ফ'ল' কৰি ল'ব পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা ৰাখিলোঁ বিদায় মাগিছোঁ ধন্যবাদ জয় অসম